Namaskar, মই গকুল হালৈ আপোনালোকে চাই আছে জি এডভাইস এটি নতুন ভিডিও লৈ আপোনালোকৰ মাজলৈ আহিছো আজি মই আপোনালোকক দেখাবলৈ বিচাৰিছো এই অনলাইনত পারচেজ কৰি অনা এডেনিয়াম ফুলৰ পুলি কেনেদৰে পটিং কৰিব লাগে তাৰ প্ৰথম কথা হল অনলাইনত আমি জিবিলাক গছপুলি পাও এডেনিয়ামৰ পুলি এই পুলিবিলাক বিনা মাটিৰে আহে ইয়াত কোনো ধৰণৰ মাটি নাথাকে তেখেতসকলে এইবিলাক থুই চাফচিকুণ কৰি তাৰপিছত সুন্দৰকৈ ইয়াক পেকেজিং কৰি পঠাই দিয়ে গতিকে এইটোক আমি কেনেকৈ ইয়াক নতুনকৈ পাত্ৰত প্ৰতিষ্ঠাপন কৰিম সেই বিষয়ে মই আপোনালোকৰ মাজত আলোচনা কৰিম আপোনালোকে দেখিবলৈ পাইছে গোটেই পুলিবোৰত মাটি নাই শিপাবোৰ সেয়েহে এইবিলাক পেকেজিঙৰ পৰা খুলিয়েই অন্তত 24 ঘণ্টা এনেদৰে ৰছীৰে ওলোমাই থ'ব লাগে মুকলি ঠাইত থ'লে তেতিয়া ইয়াৰ কাৰণটো হ'ল গছজোপা যেতিয়া 6-7 দিন ধৰি এটা পেকেটৰ ভিতৰত সোমাই আছিল মানে মুক্তভাৱে অক্সিজেন পোৱা নাছিল গতিকে এতিয়া প্ৰকৃতিৰ লগত মিলি যাবলৈ এইটো ব্যৱস্থা কৰা হৈছে আপোনালোকেও এনেদৰে কৰিলে সুফল পাব এডেনিয়ামৰ পুলিবোৰ পাত্ৰত প্ৰতিষ্ঠাপন কৰাৰ আগত প্ৰায় 1 লিটাৰ পানীত ভাল ব্ৰেণ্ডৰ এটা ফাংগিচাইড মিহলি কৰি 15-20 মিনিট ইয়াক ডুবাই থ'ব লাগিব কাৰণ এডেনিয়ামৰ পুলিবোৰত যথেষ্ট পরিমাণে ফাঙ্গাসে আক্রমণ করার সম্ভাবনা থাকে বা আক্রমণ করেও সেয়ে অনেকে এনেদরে ফাঙ্গাস পাউডার প্রায় 1 লিটার পানিত গুলি লয় পুলি সমূহ এনেদরে 15-20 মিনিট ডুবাই থব লাগিব এডেনিয়াম এটা পাত্ৰত প্ৰতিষ্ঠাপন কৰিবলৈ উৎকৃষ্ট মানৰ পটিং মিক্স প্ৰস্তুত কৰি ল'ব লাগিব তাৰ বাবে আমাক লাগিব 1 ভাগ কাঠ কয়লা 1 ভাগ নাৰিকলৰ বাকলিৰ গুড়ি ককপিল 1 ভাগ গোবৰ সাৰ কাউডাং 2 ভাগ বালি চেণ্ড আৰু অলপ পৰিমাণৰ নিমকেকটো আমি এইকাৰণে ব্যৱহাৰ কৰিম যাৰ বাবে পাত্ৰৰ ভিতৰত যাতে কোনো ধৰণৰ পোক পৰুৱা আৰু অন্যান্য পতংগ আক্ৰমণ কৰিব নোৱাৰে আৰু আমাক লাগিব 2 ভাগ মাটি আৰু তাত যাতে কোনো ধৰণৰ ফাংগাছে আক্ৰমণ কৰিব নোৱাৰে তাৰ বাবে আমাক কিছু পৰিমাণে ফাংগিচাইড পাউডাৰ ইয়াত মিহলি কৰি দিম এইখিনি সুন্দৰকৈ মিহলি কৰি ল'ব লাগিব এডেনিয়ামৰ পুলি এটা প্ৰতিষ্ঠাপন কৰাৰ বাবে আমাক এটা সুন্দৰ পাত্ৰৰ প্ৰয়োজন হ'ব মই এটা 6 ইঞ্চিৰ পাত্ৰ লৈছোঁ পাত্ৰটো লওঁতে মন কৰিব পাত্ৰটোৰ তলফালে যাতে এনেকুৱা পানী যাব পৰা বিন্ধা থাকে যাতে অতিৰিক্ত পানীভাগ ওলাই যাব পাৰে প্ৰথমতে আমি এটা কাম কৰিম পাত্ৰটোৰ একেবাৰে তল অংশ অলপ মজলীয়া ধৰণৰ শিলেৰে এনেকৈ এটা তৰপ বনাই দিম আৰু এই তৰপটো মন কৰিব 1 ইঞ্চিৰ পৰা 1.5 ইঞ্চি পৰ্যন্ত কৰিলে ভাল শিলখিনিৰ ওপৰত এটা বালিৰ তৰপ দি দিছোঁ বালিৰ তৰপটো দিছোঁ তাৰপিছত এতিয়া আমি যিখিনি পটিং মিক্স প্ৰস্তুত কৰিছোঁ এইখিনি আধালৈকে ভৰ্তি কৰি ল'ব আধালৈকে ভৰ্তি কৰি লোৱাৰ পিছত আধালৈকে ভৰ্তি কৰি লোৱাৰ পিছত আপুনি এডেনিয়ামৰ
পুলি এটা লব। আহক এতিয়া আমি এডেনিয়ামৰ পুলিটো প্ৰতিষ্ঠাপন কৰিম। মন কৰিব পুলিটোৰ এই যে বগা বগা অংশ দেখিছে, প্ৰথম এক বছৰলৈকে যেতিয়া পুলিটো প্ৰস্তুত কৰা হৈছিল ইয়ালৈকে মাটি দিয়া হৈছিল। এতিয়া আমি মাটি দিওঁতে ইয়াৰ পৰা এই যিখিনি কডেক্স অংশ এইখিনি অলপ ওপৰত ৰাখি দিম। আমি ইয়াৰ পৰা অলপ তলৰ পৰা মাটিটো দিম, গতিকে আমি মাটিটো ঠিক ইয়াৰ পৰা দিম। ওপৰৰ অংশ অলপ আমি বেছিকৈ ওলাই উঠি দিম। এডেনিয়ামটো এডেনিয়ামটো দেখিবলৈ বৰ ধুনীয়া হয়। ইয়াৰ যেতিয়া কডেক্সটো ডাঙৰ হৈ যাব আৰু ই তেতিয়াহে ডাঙৰ হ'ব যেতিয়া এই অংশটো মুকলি হৈ থাকিব। এইখিনি যদি বেছিকৈ আমি মাটিৰ তল অংশত ৰাখি দিওঁ তেতিয়াহ'লে এইখিনি ডাঙৰ হওঁতে অসুবিধা হয়। আৰু কেতিয়াবা এইখিনি মাটিৰ তলত থাকিলে ই মৰিও যাব পাৰে। আমাৰ প্ৰস্তুত হৈ গ'ল। এতিয়া আহিল পানী দিবলৈ সময় আহিল। আপুনি এটা কাম কৰিবও পাৰে, পানীটো লগে লগেও দিব পাৰে, অথবা এদিন এনেদৰে থৈও দিব পাৰে। এদিন এনেদৰে থৈ দিয়াৰ পিছত আপুনি পিছদিনা ইয়াতে পানী দিব। এটা কথা মন কৰিব, এডেনিয়ামক মানে যথেষ্ট পানীৰ প্ৰয়োজন নহয় যিহেতু এইটো মৰুভূমিৰ গোলাপ হয়। মৰুভূমিত এনেও মানে পানীৰ পৰিমাণ বহুত কম, গতিকে সেই কথালৈ লক্ষ্য ৰাখিব। ধন্যবাদ।